আনিছিলে হয় কনকলতাত পোষ্টমৰ্টম কৰিব আনিছিলে হয় হয় পোষ্টমৰ্টম ৰিপৰ্টত কি পালে আৰু ইতিমধ্যে পোষ্টমৰ্টম ৰিপৰ্ট আপুনি কোট কোট দাখিল কৰিলে হয় যোৱা 20 তাৰিখে মোৰ দেউতা ঘৰৰ কাষৰ এটা ৰাজহুৱা পুখুৰীত পাহনি পানীত পৰি পেলাই মৃত্যু হৈছিলে আৰু তাৰপিছতে আমি কনক প্ৰথমে মিছন হস্পিটেললৈ নিছিলোঁ তাত তেওঁ মোৰ ঢুকালে বুলি জনাইছিলে আৰু তাৰপিছতে আমি মৰণোত্তৰ পৰীক্ষাৰ বাবে কনকলতা হস্পিটেললৈ আনিছিলোঁ 20 তাৰিখে তেখেতৰ পোষ্টমৰ্টমৰ যিটো ৰিপৰ্ট আছিলে সেই ৰিপৰ্টটো মই মেজিষ্ট্ৰেটৰ জৰিয়তে এটা অৰ্ডাৰ উলিয়াই ৰিপৰ্টটো মানে লৈছিলোঁ ইয়াৰ পৰা হস্পিটেলৰ পৰা আৰু সেই সময়ত লৈ পেলাই মই বিভিন্ন জেগাত যেনে ধৰক চাকুল অফিচ ডি চি অফিচকে ধৰি বিভিন্ন জেগাত মই দিছিলোঁ কিন্তু যোৱাকালি যিটো ফাইনেল ৰিপৰ্ট আছিলে আৰু ৰিপৰ্টটোত এটা বহুত ডাঙৰ ভুল হৈছিলে যিহেতুকে মোৰ দেউতা ঢুকাইছিলে পানীত পৰি কিন্তু কনকলতা অসমীয়া চিকিৎসালয়ৰ যিজন ডক্টৰ মৃদু ৰূপম গগৈ যিজনে পোষ্টমৰ্টম কৰিছিলে তেখেতে ইয়াত লিখিছে হেঙিং হৈছে বুলি কিন্তু এইটো এটা সম্পূৰ্ণ মানে ভুল এইটো ভুল কাৰণ কি দেউতা মোৰ ঢুকাইছে পানীত পৰি কিন্তু তেখেতে প্ৰথমখিনি ঠিকেই লিখিছিলে কিন্তু পিছৰফালে যিটো কজ অফ ডেথ সেই কজ অফ ডেথটোত আপোনাৰ তাতে হেঙিং হৈছে ফাঁচি লাগিছে সম্পূৰ্ণ এটা বিপৰীত পানীত পৰি ঢুকোৱা আৰু মানে ফাঁচি লগা এটা সম্পূৰ্ণ বিপৰীত আৰু এইটো এটা ডাঙৰ মিষ্টেক মানে চিকিৎসা সম্পূৰ্ণ সমস্যা হৈছে মই ফৰ্ড কেছত পচিব পাৰোঁ এইকাৰণে ফৰ্ড কেছত কাৰণ কি মই অলৰেডি চাৰ্কুল অফিচক সেইটো দাখিল কৰিছোঁ যদিকে পানীত পৰা লোকসকলক আৰ্থিকভাৱে সাহাৰ্য দিয়ে আৰু মই সাহাৰ্যৰ কাৰণে এখন আবেদন জনাইছিলোঁ আৰু তাত মই পোষ্টমৰ্টম ৰিপৰ্টটো গাঁঠি দিছিলোঁ আৰু মোৰ এটা কি পোষ্টমৰ্টম ৰিপৰ্টটো মই পঢ়ি চোৱা নাছিলোঁ এইকাৰণেই কাৰণ কি ডক্টৰ আখৰবিলাক বুজি নাপায় প্ৰথম কথা আৰু 2 নম্বৰ কথা হৈছে কি দেউতা পোষ্টমৰ্টমৰ ৰিপৰ্টটো যাৰ দেউতা ঢুকাইছে সি বুজি পাব যে নিজৰ দেউতাকৰ ৰিপৰ্টটো পঢ়িবলৈ অলপ মানে মোক মন নাযায় তো সেইটো পিছত যেতিয়া মোক আৰক্ষী বিভাগে জনাইছিলে যে আপোনাৰ দেউতাটোত পানীত পৰি ঢুকাইছে এইটোতো আপোনাৰ হেঙিং আহিছে তেতিয়া মই তৎকালীনভাৱে আৰক্ষীক জনালোঁ আৰু আৰক্ষীজনক আপোনাৰ মই যিহেতুকে নিজেও এজন সাংবাদিক গতিকে মোক সতীৰ্থসকলকো জনালোঁ আৰু আপোনালোক আহিলে গতিকে এইটো মই বিভিন্ন জেগাত মোৰ অসুবিধাৰ সৃষ্টি হৈছে আৰু মই ফ্ৰডত ফচি আছোঁ ডক্টৰে কৈছে এইটোত মই কাৰেকশ্যন কৰি দিছোঁ ৰাতিপুৱাৰ ভিতৰত কিন্তু ৰাতিপুৱাৰ ভিতৰত কাৰেকশ্যন কৰাটোতো নহ'ব কাৰণ তেওঁ ভুল হৈছে মোক কৈছে যে এইটো ভুল হৈছে তেখেতে বহুত কামৰ প্ৰেছাৰত থাকে আৰু প্ৰেছাৰৰ মাজত থকা দেখি তেখেতৰ ভুল হৈছে বুলি কৈছে কিন্তু প্ৰেছাৰ নহয় তেখেতৰ যিটো দায়িত্ব নিষ্ঠা সহকাৰে যিটো দায়িত্ব পালন কৰিব লাগে সেই পালনটো কৰ্তব্য কৰিব লাগে আজি মই সাংবাদিক বুলি কথাটো গম পালোঁ কিছুমান অশিক্ষিত লোক আছে কাৰোবাৰ ঘৰত যোনে পঢ়িব নাজানে তেওঁলোকৰ কাৰণে কিন্তু বিপদজনক হ'ব কাৰণ কি তেওঁলোকে পইচাৰ কাৰণে বা চৰকাৰী কাৰ্যালয়ত আবেদন কৰিব আৰু পিছত গৈ পেলাই দেখিব যে পানীত পৰা এপ্লিকেশ্যন দিছে কিন্তু পিছফালে আছে হেঙিং ছুইচাইড কিন্তু সেই ব্যক্তিজন জেললৈ যাবলৈ সাজু মানে জেললৈ যাব লাগিব আজি ডক্টৰ ভুলৰ বাবে নিশ্চিতভাৱে জেললৈ যাব লাগিব এইটোতো সম্পূৰ্ণ আৰক্ষীৰ ওচৰত এটা ফৰ্ড 420 কেছততো তেখেত নিশ্চয় ফুটিব মই ফুটিব পাৰোঁ কাৰণ কি মোৰ দেউতা ঢুকাইছে পানীত পৰি আৰু ৰিপৰ্ট আহিছে ফাঁচি লাগি এইটো সম্পূৰ্ণ মই এটা মিছা মানে এপ্লিকেশ্যন কৰিছোঁ চাৰ্কুল অফিচত যে মই মোৰ দেউতা পানীত পৰি ঢুকাইছে বুলি মই আৰ্থিক সাহাৰ্য খুজিছোঁ কিন্তু ডক্টৰে ৰিপৰ্ট দিছে হেং গতিকে এনেকুৱা আৰু যাতে বেলেগ লোকক নহওক আৰু ডক্টৰ যি মৃদু ৰূপম গগৈ তেখেতেও মোক কৈছে যে তেখেতে এইটো কৰ্মব্যস্ততাৰ মাজত ভুলিছে আৰু তেখেতটো এজন চৰকাৰী ডক্টৰ গতিকে তেওঁ যিখিনি দায়িত্ব সমাজৰ প্ৰতি যিখিনি দায়িত্ব তেখেত নিষ্ঠা সহকাৰে কৰিব লাগে যিমানেই কাম নকৰক আমিওতো নিষ্ঠা সহকাৰে কাম কৰি আছোঁ তেনেকৈ তেওঁ কৰিব লাগে মই সেইটোৱে কওঁ হেৰি ৰিপৰ্ট কৰিছিলোঁ পোষ্টমৰ্টম ৰিপৰ্ট তেখেত আছিলে হেৰি নিপুণ নিৰূপ শইকীয়া 20 তাৰিখে কৰিছিলোঁ তেখেতে ড্ৰাউনিং হৈ ঢুকাইছিলে আৰু গোটেইখিনি মই ৰিপৰ্টত ইয়াত উল্লেখ কৰি থোৱা আছে তেখেতৰ ডিচে হেৰি কৰোঁতে পোষ্টমৰ্টম কৰোঁতে আমি লাংছত পানী আৰু বোকা পাইছিলোঁ আৰু ষ্টমাকতো পানী আৰু বোকা পাইছিলোঁ গোটেইখিনি লিখি থোৱা আছে গোটেইখিনি ইয়াতে মোৰ ৰিপৰ্টত গোটেইখিনি লিখি থোৱা আছিলে প্ৰথমতে অলপ নামটো গণ্ডগোল আছিলে পাছত মই সেইটো কাৰেকশ্যন কৰি দিলোঁ সেইখিনি আৰু পাছত গৈ লাষ্টত এটা ৰিপৰ্টত খালি সেই এটা হেৰি হৈ গ'ল পেনৰ পৰা শ্লিপ হৈ গ'ল এটা ৱৰ্ডটা খালি ড্ৰাউনিঙৰ বদলি হেংগিং আহি গ'ল লাষ্টত কামৰ প্ৰেছাৰত অলপ হেৰি হৈ থাকোঁতে এটা হিউমেন এৰৰ হৈ গ'ল আৰু সেইটো কাৰণে মই পাছত কাৰেকশ্যন কৰিও দিলোঁ ড্ৰাউনিং বুলি পুলিচ কপিত কাৰেকশ্যন কৰিও দিলোঁ মই মানে কামৰ প্ৰেছাৰ হয়তো এটা ৱৰ্ড এটা হেৰি হৈ গৈছে বাকী ৰিপৰ্টটো কমপ্লিটলি মই লিখি থোৱা আছে ভিতৰৰ ৰিপৰ্টটো কমপ্লিটলি মই লিখি থোৱা আছে হয় এতিয়া হিউমেন এৰ হৈ গ'ল এতিয়া নাই এৰ এটা হৈ গ'ল এতিয়া হেৰি হ'ল এটা ৱৰ্ড তাত পটককৈ হেৰি হৈ গ'ল লিখাত গণ্ডগোল হৈ গ'ল প্ৰথমতেতো নামটোৱে হেৰি হৈছিলে নামটোও কাৰেকশ্যন কৰিছোঁ মই নিজেই নামটোৱে ওপৰৰ পৰা ভুলকৈ আহিছিলে নহয় নহয় তেখেতৰ দুটা ৰিপৰ্ট মই লিখি আছিলোঁ দুটা ৰিপৰ্ট মই লিখি থাকোঁতে এইটোত হেংগিঙে আছে এইটোত খালি পটককৈ মানে হেংগিং হৈ গৈছে বাকী আগৰ যোনখিনি ৰিপৰ্ট যিখিনি অৰিজিনেল ৰিপৰ্ট ভিতৰত যোনখিনি বস্তু সেইখিনি বস্তু গোটেইখিনি কমপ্লিটলি ড্ৰাউনিঙৰ আছে মেইন যিটো ছিগনেচাৰ থকা
নহয় এই গোটেই বস্তুটোৱে আচলতে ৰিপৰ্ট এখন এখন গোটেই বস্তুটোৱে ৰিপৰ্ট এটা এখন কাগজৰ এটা লাইন ৰিপৰ্ট নহয় গোটেই বস্তুটোৱে ৰিপৰ্ট সেই ৰিপৰ্টটোত মই গোটেইখিনি বস্তু গোটেইখিনি লিখি থোৱা আছে গোটেইখিনি ইয়াতে ইয়াত যে মাছ জমা হৈছে ৱাটাৰ জমা হৈছে হেৰি হৈছে নহ'লেতো মই এইটো কিবা উদ্দেশ্য পইণ্টতে কিবা হোৱা হ'লেতো মই বেলেগ লৈ ফাইনেল লাইনৰ এটা ৱৰ্ড মানে মিষ্টেক হৈ গ'ল যোনটো বস্তু অলপমান হয় হয় মোৰে হয় হয় নহয় নহয় পানীত পৰি মৰাটো ফাঁচি লাগি মৰা হোৱা নাই নহয় সেইটো ৱৰ্ডটো অলপমান গণ্ডগোল হৈ গৈছে কিন্তু ভিতৰৰ ৰিপৰ্টটো কমপ্লিটলি পানীত মৰা আছে নহয় নহয় ইয়াত যদি মই গোটেই ৰিপৰ্টটো যদি মই লিখিলোহেঁতেন যে তেখেতে হেৰিত চিন আছে ডিঙিত চিন আছে ৰছীৰ চিন আছে বা হেৰি আছে এনেকুৱা ধৰণৰ সেই বস্তু যদি মই গোটেইখিনি যদি লিখিলোহেঁতেন তেনেহ'লেতো এইটো প্ৰুফ কৰিলেহেঁতেন প্ৰুফ কৰিলেহেঁতেন যে মোৰ বস্তুটো ছাপৰ্ট কৰিছে কিন্তু এতিয়া মোৰ গোটেই বস্তুটোৱে ৰিপৰ্টটোৱে মোৰ অপিনিয়নটোকে ছাপৰ্ট কৰা নাই যোনটো মোৰ হেৰি হৈছে মই মানি লৈছোঁ এইটো এৰ' গৈছে কিন্তু মোৰ যোনটো সম্পূৰ্ণ ৰিপৰ্ট সেই ৰিপৰ্টটোৱে মোৰ ফাইনেল সেইটো ছাপৰ্ট কৰা নাই ছাপৰ্ট কৰা নাই সেইটো এৰ'ত মোৰ হৈ গ'ল পটককৈ মই হেৰি কাৰেকশ্যনো কৰি দিছোঁ শুদ্ধ কৰি দিয়া হৈছে